নিতাস কিচেনলৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ। আজি মই মোৰ কিচেনত বনাবলৈ লৈছোঁ এগ ৰোল আৰু এই এগ ৰোল বনাবলৈ একেবাৰে সহজ। মইনো কিদৰে বনাওঁ তাকে আপোনালোকক দেখাব বিচাৰোঁ। চাওঁচোন আহক, তাৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন চাই লওঁ। মই 3টা ৰোলৰ জোখত ময়দা লৈছোঁ আৰু ময়দাখিনি মাৰিবলৈ অলপ পানী লৈ লৈছোঁ আৰু অলপ বন্ধাকবি পিহি লৈছোঁ আৰু গাজৰ অলপ পিহি লৈছোঁ, পিঁয়াজ লৈছোঁ আৰু অলপ ধনিয়া পাত কাটি লৈছোঁ। আৰু আমাক লাগিব 3টা কণী। আপোনালোকে ইয়াত ইচ্ছা কৰিলে 6টাও ল'ব পাৰে, মই এটাই ইয়াত ব্যৱহাৰ কৰিম। আৰু ৰিফাইন অইল লৈছোঁ আৰু চিলি চচ লৈছোঁ, অলপ টমেটো চচ, নিমখ আৰু অলপ জালুকৰ গুড়ি লৈছোঁ। এতিয়া প্ৰথমে আমি ময়দাখিনি ভালকৈ মাৰি লওঁ। তাতে নিমখ দি দিছোঁ আৰু দিম ৰিফাইন অইল। চাহ চামুচেৰে মই ইয়াত 3 চামুচ ৰিফাইন অইল দিম। এতিয়া ইয়াত অলপ অলপ পানী দি আমি ময়দাখিনি ভালকৈ মঠি ল'ম। ময়দাখিনি খুব ভালকৈ মঠিব লাগে, তেতিয়া ইয়াৰ ৰোলটো খাবলৈ খুব ভাল হয়, কোমল হয়। আৰু এইখিনি আমি এতিয়া প্ৰায় 15 মিনিটমান সময়ৰ বাবে ঢাকোন মাৰি ৰাখি দিম। আৰু আমি এতিয়া এইখিনি অলপ ভাজি ল'ম। আৰু এইখিনি যদি আপোনালোকে বন্ধাকবি, গাজৰ এইখিনি অকণমান ভাজি দিয়ে, তেতিয়া ৰোলটো খাবলৈ খুবেই ভাল হয়। বহুতে কেঁচাকৈও দিয়ে, কিন্তু এনেকৈ কেতিয়াবা ভাজি দিবচোন, খাবলৈ খুব বেছি ভাল লাগে। ইয়াতে ৰিফাইন অইল অলপ দি দিছোঁ। তাত যিখিনি পিঁয়াজ আমি কাটি ৰাখিছিলোঁ তাৰে অলপমান আমি দিছোঁ প্ৰথমে, আৰু বন্ধাকবি পাতখিনি তাতে দি দিছোঁ। বন্ধাকবিখিনি যেতিয়া অলপ পমি যাব, তেতিয়া আমি তাতে কাটি ৰখা গাজৰখিনিও তাতে দি দিম। গাজৰখিনি দিয়াৰ পিছত বহুত বেছি দেৰি ভাজিব নালাগে। আৰু ইয়াতে এতিয়া নিমখ আন্দাজমতে দি দিব আৰু অকণমান জালুকৰ গুড়ি দি দিছোঁ। অৱশ্যে জালুকৰ গুড়ি বেছিকৈ দিলে সৰু ল'ৰা ছোৱালীয়ে অকণমান জ্বলা পাব পাৰে। আপোনালোকে জালুকৰ গুড়ি নিদিলেও ইয়াত একো নাই। এতিয়া এইখিনি ভজা হৈ গৈছে। এইখিনি এতিয়া আমি গেছটো অফ কৰি দিম, আৰু গেছটো অফ কৰাৰ পিছত এইখিনি আমি এখন প্লেটত উলিয়াই ৰাখিম। ইয়াত আপোনালোকে কেপচিকামো ব্যৱহাৰ কৰিব পাৰে। কেপচিকাম দিলেও ইয়াৰ গুণটো খুব ধুনীয়া হয়। এতিয়া 15 মিনিট হৈ গ'ল। আমি ময়দাখিনি ভালকৈ পুনৰ অলপ সময় মঠি ল'ম। আৰু 3টা ৰোলৰ জোখত আমি লাড্ডুকেইটা বনাই লওঁ। আচলতে ৰোল বুলি ক'লে বৰ বেছি সৰু হ'লেও ভাল নালাগে, অকণমান ডাঙৰ ডাঙৰ হ'লে ভাল লাগে। এতিয়া আমি এখন এখনকৈ গোটেইকেইটা বেলি ল'ম। বহুত বেছি ডাঠো নকৰিব আৰু বহুত বেছি পাতলো কৰিব নালাগে। বেলা হৈ গৈছে। এতিয়া আমি ৰুটিখন বনাই ল'ম। তাতে অকণমান ৰিফাইন তেল দি দিছোঁ। হেতাৰে ভালকৈ প্ৰেছ কৰি দিব।
ইলুটি হিলুটিকৈ ভালকৈ ভাজি ল'ব। ভজা হৈ গৈছে। এতিয়া আমি একেখন পেনতে এটা আমলেট বনাই লওঁ। তাতে আধা চামুচ ৰিফাইন অইল দি দিছোঁ। আৰু এটা কণী আমি ভাঙি লৈছোঁ। তাতে নিমখ দি দিছোঁ আৰু নিমখখিনি দিয়াৰ পিছত এইখিনি আমি ভালকৈ মিক্স কৰি দিম। এতিয়া এইখিনি তাতে ঢালি দিছোঁ আৰু ৰুটিখন যিমান বহল হৈছে সিমান বহলকৈ আমলেটটো বহলাই দিব। আৰু বহুত বেছি দেৰি ৰাখিব নালাগে। তাতে আমি এতিয়া বনাই ৰখা ৰুটিখন তাতে দি দিম আৰু এখন হেতাৰে ভালকৈ প্ৰেছ কৰি দিব যাতে ৰুটিখন আমলেটটোত লাগি ধৰে। ইয়াত মই ৰিফাইন অইল কমাই দিছোঁ। কেতিয়াবা আমি ৰেষ্টুৰেণ্টত খালে মানে খুব তেল হৈ থাকে আৰু ঘৰত বনালে আমি ইমান তেল দিয়াৰ প্ৰয়োজন নাই, কাৰণ তেলটো বেছিকৈ খালে ভাল নহয়, হেল্থৰ কাৰণে খুবেই বেয়া। যিমান পাৰোঁ আমি কমাই খোৱাই ভাল। মই ভালকৈ প্ৰেছ কৰি দিছোঁ। ইলুটি হিলুটি এবাৰ কৰি দিলোঁ। হৈ গৈছে। এতিয়া আমি ৰোলটোত যিখিনি বস্তু ইয়াত দিব লাগে সেইখিনি দি পেলাই আমি ৰোলটো বনাম। যিখিনি আমি বন্ধাকবি আৰু গাজৰ ভাজি ৰাখিছিলোঁ সেইখিনি তাৰ মাজতে দি দিছোঁ। অলপ বেছিকৈ দিছোঁ। আৰু ইয়াত কাটি ৰখা এতিয়া পিঁয়াজখিনিও দি দিছোঁ অলপমান। পিঁয়াজ মই ভাজোঁতেও অকণমান দিছিলোঁ, কিন্তু কেঁচাকৈও পিঁয়াজটো ইয়াত দিলে বেছি ভাল লাগে, সেইকাৰণে মই কেঁচাকৈ অলপ দিছোঁ। আৰু তাতে এতিয়া টমেটো চচ দি দিছোঁ, 2 চামুচ দি দিছোঁ। আৰু দিছোঁ চিলি চচ। আৰু অকণমান ধনিয়া পাত দি দিছোঁ। এতিয়া এইখিনি দিয়া হৈ গ'ল। আমি দুইফালৰ পৰা এনেকৈ মেৰিয়াই দিম আৰু তলত এখন বাটাৰ পেপাৰ লৈ ল'ম। আৰু বাটাৰ পেপাৰখন লোৱাৰ পিছত আমি পুনৰ ভালকৈ এনেকৈ যাতে ওলাই নাযায় অকণমান টানকৈ মেৰিয়াই দিব আৰু তললৈ ভালকৈ অকণমান মুটুকাই দিব যাতে খোল খাই নাযায়। আৰু একেটা প্ৰচেছতে আমি গোটেইকেইটা ৰোল বনাই লওঁ। এয়া চাওক, গোটেইকেইটা ৰোল আমাৰ বনোৱা হৈ গ'ল। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে লাইক আৰু কমেণ্ট কৰি নিশ্চয় জনাব। আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ।